Moscow Swagatom Jonas Open is said to Hongbad. Rajor is Hajar, Noho Saponokoraki, Hikoko, Nijuki Potra, Bitron, Humbarakanapa, Hosikicha, Mohabitella, Kelpotter, Homography Karotino, Tika, Hitik Pabe, Bitron, Kuril, and Nijuki Potra. Not only Juki Potra, Hikokor, Lafkora Pisote, Jestota, Corton, Nohoi, Jestotar, Pitti, Teolo, Protan, Hikoku, Hobo, Paribuli, Likora, Hosekanapa, Hikok, Nijuki Potra, Bitron, Musadon, not only Hikoko, Louis Montebe, Mukumontri, Doctor Montebiso Horma. রাজ্যত আটাকেৰেংকাৰী ভয়ংকৰ তথ্য চৰকাৰে কোটি কোটি টকা ব্যয় কৰি যোগান ধৰা আটা লাভ নকৰে হিতাধিকাৰীয়ে চৰকাৰে কাগজপত্ৰৰ যোগান ধৰিছে ঠিকেই কিন্তু হিতাধিকাৰীয়ে পোৱা নাই আটা নিউজ 18ৰ সৰজমিন তদন্ত পোহৰলৈ আহিছে বিস্ময় কথা চৰকাৰে কাগজপত্ৰ আটা যোগান ধৰা 17খন জিলাৰ ভিতৰত আছে তিনিচুকীয়া ডিব্ৰুগড় নলবাৰী আৰু বৰপেটা জিলা পিছে কাগজপত্ৰৰ যোগান ধৰা 17খন জিলাৰ গ্ৰাহকে লাভ হিকৰা নাই আটা সরকারি তথ্য অনুসৰি সরকারে মাহিলি 5516 মেট্রিক টন আটা গ্রাহকক প্রদান করে 5516 মেট্রিক টন আটার মূল্য প্রায় 55 কোটি পিছে গ্রাহক বিতরণ করার নামে যোগান বিভাগে মাহিলি কোটি কোটি টাকা লুণ্ঠন চলাইছে এই অভিযোগ নগাঁও জেলার পাঠৰি সমবায় সমিতির অন্তর্গত বিভিন্ন সুলভ মূল্যৰ দোকান সমূহৰ গ্রাহকে নিয়মিতভাৱে পোৱা নাই আটা কোনোবা মাহতে আটা লাভ করে দোকানী সমূহে হিতাধিকাৰীৰ নাম প্ৰতিমাহে কেন্দ্ৰ চৰকাৰে আটা যোগান ধৰাৰ পিছতো কোপ অন্তৰ্ধান হয় কেন্দ্ৰৰ পৰা আবণ্টিত হোৱা আটা এতিয়া ডাঙৰ প্ৰশ্ন এটা হৈছে করিমগঞ্জৰ বিগত 10টা বছৰত সমবায়ৰ দোকানৰ পৰা কেৱল মাত্ৰ জুৱা মাহত আটা লাভ কৰিছে গ্ৰাহকসকলে দীৰ্ঘদিন ধৰি এই সমবায়ৰ দোকানত আটা যোগান বন্ধ ৰখা হৈছে বাক্সাটো সংঘটিত হৈছে আটা কেলেংকাৰী কেন্দ্ৰ চৰকাৰে যোগান ধৰা আটা নাপা হিতাধিকাৰীয়ে বিটিআৰৰ চাৰিখন জিলাৰ বাবে ৰাজ্য চৰকাৰে আবণ্টন দিয়া 441 মেট্ৰিক টন ঘেহু কিন্তু সমবায় সমিতি সমূহে ৰেচন কাৰ্ডৰ গৰাকী নিদিয়াতা চলিত বৰ্ষত বাক্সাৰ 21খন সমবায় সমিতিৰ এজেন্টে গ্ৰাহকক প্ৰতিখন কাৰ্ডৰ বিপৰীতে যোগান ধৰিছে মাত্ৰ 300 গ্ৰাম আটা এখন কাৰ্ডৰ বিপৰীতে মাত্ৰ 300 গ্ৰাম আটা প্ৰদান কৰা কাৰ্যটোৱে এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে গ্ৰাহকে ক্ৰয় কৰিব নোখোজে ৰাজ্যত ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে যোগান ধৰা আটা সমবায় এজেন্টৰ দোকানৰ পৰি ৰঙচুৱা হৈছে এই আটাখিনি জিএনএম নার্সিংৰ পাঠ্যক্ৰমৰ নামত প্ৰবঞ্চনাৰ বৃহৎ জাল পোহৰ লৈ আহিছে গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছে দক্ষিণাইটৰ প্ৰবঞ্চক ৰবিন টমাছক ভুৱা সার্টিফিকেট দি প্ৰবঞ্চনা কৰিছে অসমৰ বহু যুৱতী মহিলাক আৰু বেংগালুৰু নার্সিং কলেজত জিএনএম পাঠ্যক্ৰম কৰাৰ নামত লুণ্ঠন কৰিছে দক্ষিণাইটৰ এই প্ৰবঞ্চকটোৱে দক্ষিণাইটৰ প্ৰবঞ্চক ৰবিন টমাছে ভুৱা প্ৰমাণপত্ৰ বিতৰণৰ নামত এজনৰ পৰা ক্ৰয় কৰিলে প্ৰায় এজনৰ পৰা 3 লাখ টকা লৈছিলে 80 গৰাকী যুৱতীৰ পৰা প্ৰায় 2 কোটি 40 লাখ টকা লুণ্ঠন কৰিছিলে এই দুটা প্ৰবঞ্চকৰে 2016 চনতে সমগ্ৰ অসমৰ প্ৰবঞ্চনাৰ জাল পাতিছিল ৰবিনে প্ৰবঞ্চকটোক দিশপুৰ থানাত জেৰা কৰা হৈছে মণিপুৰৰ উগ্ৰপন্থীৰ আক্ৰমণৰ নতুন কৌশল ড্ৰোন ব্যৱহাৰ কৰি মণিপুৰত ভয়ংকৰ আক্ৰমণ কৰিছে উগ্ৰপন্থীয়ে মণিপুৰৰ পশ্চিম ইমফাল উগ্ৰপন্থীৰ আক্ৰমণৰ ঘটনাৰ তদন্ত পিছতে পোহৰ আহিছে কেতবোৰ ভয়ানক তথ্য আৰু এই তথ্যৰ ভিত্তিতে আক্ৰমণৰ পূৰ্বে যে ড্ৰোন ব্যৱহাৰ কৰা হৈছিলে কি দেখিছিল সেইখিনি কথা পোহৰ আহিছে স্থানীয় বাসিন্দাই জনোৱা অনুসৰি উগ্ৰপন্থীৰ আক্ৰমণৰ কিছু সময় পূৰ্বে অঞ্চলটোৰ ওপৰেদি দুখনকৈ ড্ৰোন উৰি গৈছিলে প্ৰত্যক্ষ কৰিছিলে ড্ৰোন দুখন উৰি যোৱা কিছু সময়ৰ পিছতে ভয়ংকৰ বোমা বৰ্ষণ হৈছিলে কাংপকপি জিলাৰ নখুজাং অঞ্চলটোত পত্ৰক আৰু কদাং বন্ধ অঞ্চলকো লক্ষ্য কৰি লোৱা হৈছিলে এই ভয়ংকৰ আক্ৰমণত আৰু এই ভয়ংকৰ আক্ৰমণৰ ঘটনাত কুকি উগ্ৰপন্থী জড়িত থকাৰ সন্দেহ মুখ্যমন্ত্ৰী এন বীৰেণ সিঙৰ উগ্ৰপন্থীয়ে ড্ৰোন ব্যৱহাৰ কৰি কোনো এটা অঞ্চলক টাৰ্গেট কৰি লোৱা হৈছিল বুলি মন্তব্য কৰিছে পশ্চিম ইম্ফলত এতিয়া অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত বৃহৎ নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে উগ্ৰপন্থীৰ এটা ভয়ংকৰ আক্ৰমণত এগৰাকী মহিলাৰ মৃত্যু ঘটিছে আহত দুগৰাকী লোক তেওঁলোকক চিকিৎসাধীন কৰোৱা হৈছে লাভ জেহাদক লৈ বঙাইগাঁৱৰ ডিঙি মাৰি তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় এগৰাকী কিশোৰীক দুজন যুৱকে ঘৰৰ পৰা টানি নিবলৈ চেষ্টা কৰে ৰাইজে কৰাত কৰিলে যুৱকজনৰ সৈতে আন দুজন সহযোগীক ৰাইজে উত্তম মধ্যম সোধা আৰক্ষী কটাই দিছে যুৱকজনৰ নাম হৈছে আলম লখিমপুৰৰ চৰাইমৰীয়াৰ সমীপত বৰ বছৰত চাঞ্চল্যকৰ ঘটনা পত্নীক হত্যা কৰি এজন আৰক্ষী কনিষ্টবলে বাছি ললে জীৱনৰ চৰম পন্থা বসন্ত শইকীয়া নামৰ আৰক্ষী জোৱানজনে পুৱা দাৰে ঘপিয়াই অতি নিঃশংসভাৱে হত্যা কৰিছে পত্নী হীৰা শইকীয়াক পত্নী হীৰা শইকীয়াক হত্যা কৰাৰ পিছতে চৰম পথ বাছি ললে নিজে জোৱানজনে পাৰিবাৰিক কন্দলৰ পৰিণতিৰে ভয়ংকৰ কাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে দুয়োৰে মৃতদেহ ঘৰৰ কোঠাৰ ভিতৰতে উদ্ধাৰ আৰক্ষীয়ে কৰিছে ডিব্ৰুগড়ৰ বগীবিলত ঘটিল ডাঙৰ অঘটন দুই সন্তানৰ সৈতে মহিলাই দিলে ব্ৰহ্মপুত্ৰ যা মহিলাগৰাকী মহাৰাষ্ট্ৰ বুলি জানিব পৰা গৈছে স্বামীৰ সৈতে হোৱা কাজিয়াৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ মহিলাগৰাকীৰ স্বামী ধেমাজিৰ ইলকাবালিত কৰ্মৰত ব্ৰহ্মপুত্ৰ যাপ দিয়া মহিলাগৰাকীৰ স্বামী নাগনাথ উদগেৰে এগৰাকী সিনা জোৱান দুদিন পূৰ্বে পত্নীৰ সৈতে কণ্ডলো হৈছিলে পাঁচ বছৰ আৰু 7 বছৰ দুটা সন্তানক লৈ নদীত যাপ দিলে মহিলাগৰাকীয়ে ব্ৰহ্মপুত্ৰ নৈৰ কাষতে উদ্ধাৰ কৰা হৈছে চেণ্ডেল বেগ মোবাইল ফোন হোৱাটছএপত চৰি বচ্চ বুলি ষ্টেটাছো দিছিলে মহিলাগৰাকীয়ে জাপ দিয়াৰ পূৰ্বে ষ্টেটাছত লগাইছিল বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো আৰু ইতিমধ্যে আটক কৰিছে
Sami Nagnath Udgerok aru dudin purbe patnir kondol hoisil Sami hoite Brahmaputra Jabdia Mohila Goraki aru dui hontanor hontanot SRF aru NDRF bahini obijan solase humbare pore pore ghotona soli daroki nirapotta roki uposthit hoise Mohila Goraki Sami Nagraj Udgeroku itibondhe ghotona stholir loike ani aroki solase obijan করিমগঞ্জৰ লংকাই 16 বছৰীয়া কিখুৰৰ কুকানক লৈ উত্তপ্ত পৰিস্থিতি এটি 3 বছৰীয়া কন্যা হিকুক ধৰখনৰ চেষ্টা কৰিলে 16 বছৰীয়া কিখুৰে কন্যা হিকুটিৰ মাতৃয়ে কিছু সময়ৰ বাবে সুবৰি থকা এটা কিখুৰক সোৱাচিতা কৰিবলৈ এৰি গৈছিলে ঘৰৰ কামত ব্যস্ত আছিলে তাৰ পিছতে এই জঘন্য ঘটনা ঘটনাৰ পিছতে কন্যা সন্তানটিৰ পৰিয়ালৰ লোকে 16 বছৰীয়া কিখুৰটিক লংকাই আৰক্ষী চকীত গতাই দিছে কিন্তু লংকাই আৰক্ষীয়ে কিছু লোকৰ মধ্যস্থতাত কিখুৰটিৰ বিৰুদ্ধে কোনো আইনী পদক্ষেপ গ্ৰহণ নকৰাকৈ এৰি দিয়াৰ অভিযোগ Is the ever in Kakanko look at Longai, Aroki Soki, opposite out of the Porosity Sustaker, Papa Bikoya, Kuani, Potaki, Brahanoko, Kikurti, Kiori delivery process of Taponko, Tejito for a look. Nobody put a conca, Jokono, Potonata, Hongkorito, who said, Initiate Conman, Hiku, Kajon, Utorosuri, Kikuri, Horkon, Bijugot, Atokora, who is a Homoka Kotona, Mimanka Jurita, Gabdibul, Sastakora, Bijugote, Bahar, Ali, Beparinamor, Ejon, Mataboro, Kuatokuris, Aroki. দুনৰ ছোট মাটিয়া বৃহৎ পৰিমাণৰ সুৰাং হালগছৰ কুণ্ডা সহ অবৈধ কাঠফলা মিল জব্দ কৰা হৈছে কৃষ্টা বন বিভাগে অভিযান চলাই জব্দ কৰিছে এটা অবৈধ কাঠফলা মিলৰ লগতে বহু পৰিমাণৰ হালগছৰ কুণ্ডা হুনাইত অস্ত্ৰ হৈতে আটক হৈছে দুই যুৱক ধৃত যুৱক দুজন বৰাহীৰ নিৰঞ্জন বুঢ়াগোহাঁই আৰু সৰাইদেউ দলবাগানৰ আব্দুল সাত্তাৰ বুলি জানিব পৰা গৈছে ধৃত দুই যুৱকৰ পৰা এটা পইণ্ট টু পিষ্টল সহ দুই চাই সক্ৰিয় গুলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে নিমৰ দুই নম্বৰ লাংগিয়া মুছলিম সৰৰ একৰাকী মাতৃ আৰু কন্যা 50 জনীয়া মাতবৰৰ দলৰ আক্ৰমণ মাতবৰ সাইখুল ইসলামৰ নেতৃত্বত কেজনমান উদন্ত যুৱকে মাতৃ হুসনেৰা বেগম আৰু কন্যা সাহিনা খাতুনৰ পৰা নগদ 2 লাখ টকা আৰু কোনৰ গহনা লুটি নিয়াৰ অভিযোগ ঘটনা সংক্ৰান্তত গোচৰ ৰুজু নকথনা দেৰগা ৰঙাপাতি গৰু কঢ়িওৱা গাড়ীৰ পৰা ধন দাবী কৰি আৰক্ষীৰ জালত পৰিছে 4 জনকৈ যুৱক হিবহাগৰ ৰাজমা বজাৰৰ পৰা অহা দুখন গৰু গাড়ী ৰঙাপাতিৰ টুলগেটত ৰখাই থৈ ধন দাবী কৰোতে ৰাইজৰ ৰুখত পৰিছিল বুকাহাটৰ পুনৰ গৰু পৰিবাহী বাহন হাইজেকৰ চেষ্টা চলাতে আৰক্ষীৰ জালত পৰিলে পাঁচটি এটা দল দেৱৰে বুকাহাটৰ কহৰা আৰক্ষী অভিযান চলাই 5 জন লোকক আটক কৰিছে লগতে এখন মলেৰ বাহন জব্দ কৰিছে অভিযোগ অনুসৰি দুটা দলটোৱে গৰু পৰিবাহী সেই বাহন হাইজেক কৰিছে নগৰ কোছৰ উজানমাৰী তেও ঘটন বৰপানী নদীত হাতৰি পাৰ হবলৈ খোজা সময়তে উটিকল যুৱক এজন দুদিন ধৰি সন্ধান পোৱা নাই নূৰ মহম্মদ নামৰ যুৱকজনৰ এছটিএফৰ অভিযান বৰ্তমানে চলি আছে বিহালী ৰাংসালী ব্ৰহ্মপুত্ৰ পাৰ ঘাটত দুটা গমিততে উদ্ধাৰ কৰিলে সঞ্চালক কুম্বাৰে পুৱা স্থানীয় লোকে নৈত উটি অহা অৱস্থাত প্ৰত্যক্ষ কৰিছিল মৃতদেহ দুটা ৰাংসালীৰ জুৰিয়া ঘাট আৰু বেগেটি ঘাটৰ পৃথকে পৃথকে উদ্ধাৰ কৰা হৈছে মৃতদেহ দুটা হালাকান্দি দুই শিশুৰ হত্যাকাৰীক যাৱজীৱন কাৰাদণ্ড হত্যাকাণ্ড সংঘটিত কৰা হৈছিলে যথেষ্ট চাঞ্চল্য সৃষ্টি হৈছিল হত্যাকাৰী কুচি ৰায় ত্ৰিপুৰাক যাৱজীৱন কাৰাদণ্ডৰ নিৰ্দেশ দিছে হালাকান্দি অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে অসম মেঘালয় সীমান্ত মেঘালয়ৰ দুৰ্বৃত্তৰ সন্ত্ৰাস সীমান্তৰ পশ্চিম কাৰ্বি আংলৰ জিৰিকিং ডিঙৰ উমখিমৰত দেওবাৰে নিশা কৃষকৰ আদা খেতি উভালি পেলোৱাৰ লগতে অচিনাক্ত দুৰ্বৃত্তই জ্বলাই উৰিলে জিৰণি ঘৰ আৰু এই ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চল জুৰিছে পাউটকিজনা ধেমাজিৰ চিলাপথাৰ মাৰোৱাৰী ব্যৱসায়ীয়ে প্ৰহাৰ কৰিলে প্ৰতিষ্ঠানৰ কৰ্মৰত অসমীয়া যুৱকক সস্তিক এণ্টাৰপ্ৰাইজ নামৰ প্ৰতিষ্ঠানখনত চালক হিচাপে কৰ্মৰত সোণোৱাল উপাধিৰ যুৱকজনক মাৰপিট কৰাৰ লগতে কাণত ধৰি আঁঠু কঢ়াই শাস্তি প্ৰদান কৰিলে বহিৰাগত মাৰোৱাৰী ব্যৱসায়ীৰ এনে কাণ্ডত ক্ষোভিত হৈ পৰিছে বিভিন্ন দল সংগঠন এই ঘটনাৰ পিছতে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ লগতে কেইবাটাও খিলঞ্জীয়া জাতীয় সংগঠনে কৰ্মীয়ে প্ৰতিষ্ঠানটোৰ মালিকক জবাবদিহি কৰিছে বহিৰাগত ব্যৱসায়ী অসমীয়াক আক্ৰমণৰ বিৰোধিতাৰে ৰাজপথলৈ ওলাই আহি টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিলে দল সংগঠনে খিলঞ্জীয়াক আক্ৰমণ কৰা বহিৰাগত ব্যৱসায়ীক ৰাইজৰ ওচৰত আঁঠুকাঢ়ি ক্ষমা বিচৰাৰ দাবী তুলিছে প্ৰতিবাদকাৰীয়ে কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাৰ সমীপত 700 বিঘা ভূমি দখল কৰি বৃহৎ নিৰ্মাণ কাৰ্য চলোৱাৰ প্ৰতিবাদতে কৃষকে প্ৰতিবাদ কৰিছে বাগিচাৰ শ্ৰমিকসকলে বছৰ বছৰ ধৰি খেতি কৰি অহা কৃষিভূমি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ নেতাই দখল কৰাৰ বিৰুদ্ধে সাব্যস্ত হৈছে প্ৰতিবাদ বহিৰাগত হাতত থলুৱাৰ নিৰ্যাতিত হোৱা ঘটনাক লৈ ডিব্ৰুগড়ত সৰব হৈ পৰিছে 30টাকৈ জাতীয় জনগোষ্ঠীয় সংগঠন থলগিৰি নাৰীৰ ওপৰত নিৰ্যাতন চলোৱা নগাঁৰ মিয়ামাছ উজনিলৈ বন্ধ হোৱা প্ৰসংগত সৰব 32টাকৈ জাতীয় সংগঠনে ডিব্ৰুগড়ত ৰূপায়ণ কৰিব বিশাল গণবিক্ষোভ কাৰ্যসূচী স্মাৰ্ট মিটাৰ বিসংগতি আৰু বিদ্যুৎ মাচুল বৃদ্ধিৰ বিৰোধিতাৰে ডুমডুমা শক্তি বিভাগ আৰু এপিডিচিএলৰ সহযাত্ৰা উলিওৱা হ'ল সোমবাৰে ডুমডুমা আঁচোৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থা সোণাৰী মঞ্জুশ্ৰী চাহ বাগিচা স্বাস্থ্য কেন্দ্ৰৰ উত্তপ্ত পৰিস্থিতি চিকিৎসক বেণু চক্ৰৱৰ্তীয়ে বাগিচাৰ শ্ৰমিকক অসৎ ব্যৱহাৰ কৰাৰ অভিযোগতে উত্তপ্ত পৰিস্থিতি শ্ৰমিকক বেজী খাবলৈ পৰামৰ্শ দিয়া কেন্দ্ৰ কৰি চিকিৎসক বেণু চক্ৰৱৰ্তী ঘেৰা কৰিলে ক্ষুব্ধ শ্ৰমিকে
Kokrajhar Montri Dr. Anushpekor Pratikriti Dahira Protibad Hoise Kokrajhar Sahar JD Road Railway Uroniya Khetu Robosthan Kori Protibad Nath Jogi Hokolor Janatati Karonor Prohongo Montri Pegue Kara Montor Birudhe Protibad Kitabor Homobai Homiti Rajohua Bitoron Byabostha Byapok Duniti Robijog Dengasan Panchayator Homobai Homiti Regent Rameshwar Khoikia Birudhe Byapok Duniti Robijog Uthapon Hoise Hatiga Hakusi Hongjogi Konoklota Borua Pothor Mini Dumping Ground Nirmala Kendro Kori Seniorizer Protibad Ekoti 29 লাখ টকাৰে অটোৰ কাষত স্থাপন কৰা হ'ব মিনি ডাম্পিং গ্ৰাউণ্ড নিৰ্মাণক লংকিত হৈ পৰিছে অঞ্চলবাসী হেছানত কোনো কাৰণতে ডাম্পিং গ্ৰাউণ্ড কৰিবলৈ নিদিয়া হংকাৰ দিছে অঞ্চলবাসী কৃত্ৰিমানৰ লগতে বিধ্বস্ত পথে জলাকলা কৰিছে মহানগৰী বাখিনা কৃত্ৰিম বান সমান্তৰালকৈ মহানগৰীৰ বিভিন্ন বাট পথ দেখা গৈছে ডাঙৰ ডাঙৰ গাত পথৰ মাজত থকা এই গাতবোৰে অসুবিধা পেলাইছে যাত্ৰীক আৰু বাহন চালকক ৰঙাপৰা গোপীনাথ বৰদলৈ পথৰ বিধ্বস্ত কালবাৰ নিৰ্মাণৰ দাবী এঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ ৰঙাপৰা আঞ্চলিক কমিটিৰ উদ্যোগত আৰু ৰঙাপৰাবাসীৰ সহযোগত গোপীনাথ বৰদলৈ পথটো নিৰ্মাণৰ দাবীতে এই প্ৰতিবাদ আৰ্থিক সংকটত ৰাজ্যৰ দহখনকৈ চাহ বাগিচা পৰিছে কেন্দ্ৰ চৰকাৰৰ অধীনস্থ এণ্ড্ৰিউ উইলৰ দহখনকৈ চাহ বাগিচা অতি শীঘ্ৰে যাব পাৰে ব্যক্তিগত খণ্ডৰ হাতলৈ মুখ্য সচিবৰ এখন পত্ৰ এতিয়া চাহ শ্ৰমিকসকলৰ মাজত লগাইছে হাহাকাৰ মুখ্যমন্ত্ৰীৰ পত্ৰখনত এণ্ড্ৰিউ উইলৰ চাহ বাগিচাখিনি বিক্ৰীৰ কথা স্পষ্টভাৱে উল্লেখ কৰা হৈছে যদিও তাৰে ইংগিত বহন কৰিছে সময়খিনিতে বিৰতি এটা আরে ভাই এনে নাম্বার 1 কন্ট্রাক্টর হইছ নেকি খৰু কালৰ প্ৰায় ব্যৱহাৰ কৰি আছো সর্বোত্তম টিএমটি এটো মাইথান ষ্টিল নহয় কষ্টা হয় বস Strong money. Might and steel. কলিয়াবৰ ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস চলি থকাৰ মাজতে এবাৰ অঞ্চলটোত প্ৰৱেশ কৰিছে দুটাকৈ বনৰীয়া মহে আৰু কলিয়াবৰৰ নগা পথাৰ এলেকাত মুক্ত বিচৰণ কৰি আহিছে বনৰীয়া মহ দুটাই যাৰ বাবে এতিয়া তীব্ৰ আতংক আৰু শংকাৰ মাজতে দিন পাৰ কৰিছে সকলোৱে কলিয়াবৰ চাহ বাগিচাৰ সমীপৰ কামাখ্যা গাঁও অঞ্চলতো বৰ্তমানে অৱস্থান কৰি আছে দুটাকৈ ঢেকিয়াপতীয়া বাঘে বিগত পাঁচটা দিনত আটাকৈ পশুধন নিধন কৰিছে বন বিভাগে পিঞ্জৰা পাতিছে কিন্তু এতিয়া বাঘ আবদ্ধ কৰিব পৰা নাই চিতনলা বাগিচাত থকা পুখুৰীৰ পানী প্ৰায় খাবলৈ আহে বাঘ দুটা পিঞ্জৰা স্থাপন কৰিছে বন বিভাগে কিন্তু বাগিচাখনত ভুমুকি এতিয়ালৈ মৰা নাই বাঘ দুটাই শুকুৰবাৰ দুটাকৈ পশুধন নিধন কৰাৰ পিছতে বাঘ দুটাই নিজৰ স্থান সলনি কৰাৰ সন্দেহ কৰা হৈছে নুমলিগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বন্য হস্তীৰ সন্ত্ৰাস চলিছে নিশা হলে খাদ্যৰ সন্ধানত ওলাই আহে হাতী 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰে গাঁওবোৰত সোমায় লগতে বকিয়ালৰ পৰা পুৰা বাংলা সংযোগী পথটো বন্য হস্তীয়ে আশ্ৰয় লোৱাত প্ৰায় বন্ধ হৈ পৰিছে সেই পথছোৱাৰ যাতায়ত তেজপুৰত আৰিমৰা পৰিত মৃত হাতী উদ্ধাৰক লৈ চাঞ্চল্য ব্ৰহ্মপুত্ৰৰ চাপৰিত উদ্ধাৰ কৰা হ'ল মৃত হাতী দুটা পোৱালিৰ সৈতে সেই অঞ্চলতে ঘূৰি ফুৰিছিলে প্ৰত্যক্ষ কৰিছিল স্থানীয় একাংশই বজ্ৰপাতত নাইবা আন কোনো প্ৰাকৃতিক কাৰণতে হাতীটো মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে ডিব্ৰুগড় জিলাত পূৰ্ণগতিত চলিছে ক্ষুদ্ৰ সচিবালয়ৰ নিৰ্মাণৰ কাম কাজ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত অনুসৰি ডিব্ৰুগড়ৰ জলসম্পদ বিভাগৰ অতিথিশালাতকে ক্ষুদ্ৰ সচিবালয় হিচাপে ব্যৱহাৰ কৰা হ'ব 5 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা এই মিনি সচিবালয়টো উদ্বোধন কৰিব ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে মাহৰ 4-5টা দিন ডিব্ৰুগড় থাকিম বুলি প্ৰকাশ কৰিছে আৰু এই ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যালয় হ'ব উজনি অসমৰ লোকে এতিয়া দিছপুৰৰ পৰিৱৰ্তে ডিব্ৰুগড়তে প্ৰয়োজনীয় কামখিনি কৰিব পাৰিব ওদালগুৰি জিলাৰ প্ৰায় সংখ্যক প্ৰধানমন্ত্ৰীৰ চৰকাৰী আৱাস গৃহ নিৰ্মাণৰ নামতে ব্যাপক দুৰ্নীতি বিটিচিৰ ননৱে চেৰফাং পৰিষদীয় সমষ্টিৰ ভূটীয়া চাং বিচিটিচিৰ অন্তৰ্গত 13 নম্বৰ লাইনৰ বহু লোকৰ ঘৰ বিগত 4 বছৰে নিৰ্মাণেই হোৱা নাই যাৰ বাবে এতিয়া অৰ্ধনিৰ্মিত ঘৰসমূহ হাবি জংঘলৰে আৱৰি ফুট বাংলালৈ পৰিণত হৈছে ভূটীয়া চাঙৰ পি এম ই ৱাইৰ এই অৰ্ধনিৰ্মিত ঘৰবোৰৰ 1000ৰ পৰা 10000 টকা পৰ্যন্ত কাৰ্যবাহী সদস্য সঞ্জীৱ তন্ত্ৰীয়ে কমিশ্যন লৈ থকাৰ অভিযোগ আহিছে আৰু এই ক্ষেত্ৰত কৰিছে অভিযন্তা ভগৱান ডেকা সহযোগ কৰাৰ অভিযোগ স্থানীয় লোকৰ জল জীৱন মিছন আঁচনি ৰূপায়ণৰ নামত ঠিকাদাৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে প্ৰবঞ্চনা কৰাৰ অভিযোগ শিৱসাগৰ দৰিকাপাৰ নাওজান গাঁওবাসীৰ জল জীৱন মিছনৰ অধীনৰ গাঁওখনত পাইপ তথা নল টেপ আদি স্থাপন কৰা দুবছৰ হ'ল যদিও আজি পৰ্যন্ত পানী লাভ কৰা নাই ৰাইজে নাহৰকটীয়া চহৰাপোকৰ এতিয়া উপদ্ৰৱ চলিছে নাহৰকটীয়া প্ৰায় 1000 হেক্টাৰ কৃষিভূমিত চলিছে চহৰাপোকৰ উপদ্ৰৱ কৃষি বিভাগে দিয়া ঔষধে কাম নকৰাত এতিয়া ৰাইজৰ মাজত খেতিয়কৰ মাজত হাহাকাৰ লাগিছে উত্তৰ গুৱাহাটীত চলিছে ৰঙা চিলিণ্ডাৰৰ কলাবে হা মিনগাঁও সাপ্তাহিক বজাৰত ৰাজা আলী নামৰ অসাধু ব্যৱসায়ীজনে মুকলিকৈ ঘৰুৱা চিলিণ্ডাৰৰ পৰা সৰু আই এছ আই মাৰ্কবিহীন চিলিণ্ডাৰৰ ভৰাই বিক্ৰীৰ অভিযোগ উত্থাপন হৈছে
জাতীয় সংগঠনসমূহৰ পিছত এইবাৰ মুখ্যমন্ত্ৰী উজনিবাসীক নগাঁৱৰ মিয়াই যোগান ধৰা মাছ নাখাবলৈ জনাইছে আহ্বান মুখ্যমন্ত্ৰীয়ে এই ভাষ্য পূৰ্ণ সমৰ্থন আগবঢ়াইছে গ্ৰাহকসকলৰ লগতে থলুৱা মৎস্য ব্যৱসায়ীসকলে শোণিতপুৰ মিছামাৰীত এগৰাকী উদ্যমী বড়ো যুৱতীয়ে দেখুৱাইছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন ব্ৰইলাৰ ফাৰ্ম খুলি বন্দনা ডাঙিয়াৰী নামৰ যুৱতীগৰাকীয়ে উপাৰ্জনৰ বাট মুকলি কৰিছে আনকো দেখুৱাইছে সুন্দৰ বাট আমেৰিকাৰ চিকাগোত প্ৰৱাসী অসমীয়া আৱতৰীয়া বিহু পাতিছে চিকাগোৰ কনচুলেট জেনেৰেল অফ ইণ্ডিয়াৰ দ্বাৰা আয়োজন কৰা কলা উৎসৱত চিকাগোবাসী প্ৰৱাসী অসমীয়াই হুঁচৰি প্ৰদৰ্শন কৰে ক্ষেত্ৰীয় উড়ান সেতুৰ ওপৰত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন ততাপেকী বাহনে ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দা মৰাৰ ফলত সংঘটিত দুৰ্ঘটনাটো এই ভয়ংকৰ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু ঘটিছে লগতে আন তিনিজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মহানগৰীৰ ধাৰাপুৰ আঞ্চলিক মুক্তিধামৰ প্ৰাংগণত চলিল চাফা অভিযান সন্মিলিত সমাজ ধাৰাপুৰৰ উদ্যোগত আৰু ধাৰাপুৰ আঞ্চলিক মুক্তিধাম পৰিচালনা সমিতিৰ সহযোগত সোমবাৰে পুৱাই চলিলে চাফা অভিযান আৰ্থিক দৈন্যতাৰ মাজতে নিতত উজ্বলি উঠিল মৰিয়নী চাহ শ্ৰমিকৰ সন্তান যোৰহাটত চেলেংহাট নামচেচুৰ ভূপেন কুৰ্মী নামৰ ছাত্ৰজনে মেডিকেল এণ্ট্ৰেঞ্চ নিটৰ পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈ শিলচৰ মেডিকেল কলেজত নামভৰ্তি কৰি যোগ্যতা অৰ্জন কৰিছে সুখ্যাতি অৰ্জন কৰি আনিছে অঞ্চলটোলৈ বঙাইগাঁও জিলাৰ টুলুঙীয়া ডিজেল টেম্পো চালক সন্থাৰ মহানুভৱতা প্ৰায় 100 টেম্পো চালকে কিডনীৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত টুলুঙীয়া আমতোলাৰ মৌচুমী ৰায় নামৰ কিশোৰীগৰাকীক আগবঢ়াইছে সহায়ৰ হাত বালিপৰা খনামুখত ৰৌমাৰীৰ মহিলা মহাসংঘৰ উদ্যোগত দ্বিতীয় বাৰ্ষিক তীজ সমাৰোহ উদযাপন কৰা হৈছে দিনজোৰা কাৰ্যসূচীৰে মহিলাসকলে কোৰাচ গোৰ্খা সমাজৰ বিভিন্ন পৰম্পৰাগত সংগীত নৃত্য মাইতীঘৰ সমবেত সংগীত খুকুৰী নৃত্য আদি বিভিন্ন সাংস্কৃতিক অনুষ্ঠানো প্ৰদৰ্শন কৰে হাজত এতিয়া চলিছে আত্মৰক্ষাৰ খেল কিক বক্সিঙৰ সুন্দৰ প্ৰশিক্ষণ হাজৰ ৰামদিয়াৰ কমেণ্ডেকাৰ নেতৃত্বতে প্ৰতিদিনে কিক বক্সিঙৰ প্ৰশিক্ষণ লৈছে কিশোৰ কিশোৰীসকলে যুৱক যুৱতীও লৈছে অংশ কেৱল নিজৰ আত্মৰক্ষাৰ বাবেই নহয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলি উঠিছে বহু কিকগৰাকী ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি পৰীক্ষাত সফল হ'বলৈ ওদালগুৰি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত 10-দিনীয়াকৈ প্ৰশিক্ষণ কেন্দ্ৰ পতা হৈছে ওদালগুৰিৰ বিশিষ্ট সমাজকৰ্মী মিনন মুছাহাৰীয়ে নিজৰ খৰচেৰে আৰ্থিকভাৱে দুৰ্বল যুৱক যুৱতীসকলৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থা লৈছে গুজৰাটৰ পিছত এইবাৰ তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশত বানৰ সংহাৰী ৰূপ নেৰা নেপেৰা কৰি থকা বৰষুণৰ ফলত দুয়োখন ৰাজ্যৰ কেইবাটাও অঞ্চল ভোগ হৈছে ভয়াৱহ বানপানী প্ৰলয়ংকাৰী বানত এপৰ্যন্ত মৃত্যুৰ সংখ্যা 20 বৃদ্ধি পাইছে বানত আৱদ্ধ লোকসকলক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে বানৰ বাবে দক্ষিণ মধ্য ৰেলৱেত 140 ৰেল সেৱা বাতিল কৰা হৈছে ইপিনে হায়দৰাবাদত এৰা নেপেৰা কৰি থকা বৰষুণ আৰু বানৰ বাবে সকলো বিদ্যালয় বন্ধ ৰখাৰ কথা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে লগতে হায়দৰাবাদৰ চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ কৰ্মচাৰীকো ঘৰৰ পৰাই অফিচ কৰিবলৈ কৰিছে অনুৰোধ সোমবাৰে পুৱা বিজয়ৱাড়া বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিলে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে ৰাবাৰ বতত উঠি বানত প্লাবিত বিজয়ৱাড়া অঞ্চলসমূহ পৰিদৰ্শন কৰিলে বানপীড়িতৰ খবৰ ল'লে হায়দৰাবাদৰ হিট এণ্ড ৰানৰ ঘটনাৰ এখন দুৰ্বেগী বাহনে মহতিয়াই নিলে এগৰাকী যুৱতী পথচাৰীক এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে হায়দৰাবাদৰ মনস্থলীপুৰমত আৰু দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত মহিলাগৰাকী ততাতৈয়াকৈ স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱাই বাহনখনৰ চালকজনক আটক কৰা হৈছে উত্তৰ প্ৰদেশৰ বাৰেচত অব্যাহত আছে ৰাং কুকুৰৰ সন্ত্ৰাস সোমবাৰে প্ৰতি নিশা পুনৰ ৰাং কুকুৰৰ চিকাৰৰ বলি হ'ল এটি 3 বছৰীয়া শিশু পূৰ্বীয় অঞ্চলটোত কেইবাটাও ঘটনা ঘটিছে কেইবাজনো লোকক আক্ৰমণ কৰিছে ৰাং কুকুৰে বাংলাদেশৰ 11 জিলা বানৰ কবলত পৰিছে আৰু বিধ্বংসী বানত এপৰ্যন্ত 59 লোকৰ মৃত্যু লগতে প্ৰায় 53 লাখ লোক বানৰ কবলত পৰিছে বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহত উদ্ধাৰ অভিযান অব্যাহত আছে বানপীড়িত জিলাসমূহৰ পৰা বানাক্ৰান্তসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানত ৰখা হৈছে ইজৰাইলৰ বাণিজ্যিক চহৰ তেল আবিবত আৰু ৰাজধানী জেৰুজালেমত হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ হৈছে গাজাত 6 ইছৰাইলী প্ৰাণবন্দী মৃতদেহ উদ্ধাৰৰ পিছতে দেওবাৰে ইছৰাইল চৰকাৰক যুদ্ধবিৰতী দাবীৰে 10,000 অধিক লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ ইজৰাইল চৰকাৰে হামাছৰে যুদ্ধবিৰতী ঘোষণা কৰি গাজাত বন্দী হৈ থকা ইছৰাইলী প্ৰাণবন্দীসকলক ঘূৰাই অনাৰ দাবী তুলিছে প্ৰতিবাদকাৰীসকলে এই দাবীৰে ইজৰাইলৰ বৃহত্তম বাণিজ্য সংস্থা হিষ্ট্ৰাদুটে সোমবাৰৰ দিনটোত কৰ্মবিৰতি ঘোষণা কৰে বিগত বৰ্ষৰ 7 অক্টোবৰত হামাছে ইজৰাইল আক্ৰমণ কৰাৰ পিছত প্ৰথমবাৰৰ বাবে বাণিজ্য সংস্থাটোৱে কৰ্মবিৰতি ঘোষণা কৰিছে বাণিজ্য সংস্থাটোৰ আহ্বানত দেশৰ অৰ্থনীতিৰ মূল খণ্ড তথা বেংকিং স্বাস্থ্যসেৱা আৰু মূল বিমান বন্দৰো বন্ধ হৈ পৰিছে একেদৰে হামাছৰ আক্ৰমণৰ পিছতে যোৱা 11 মাহৰ প্ৰথমবাৰৰ বাবে চৰকাৰৰ বিৰুদ্ধে এনে প্ৰতিবাদ হৈছে চৰকাৰ প্ৰতিবাদৰ সন্মুখীন হৈছে ইজৰাইলত যোৱা 11 মাহে যুদ্ধবিৰতি চুক্তি সম্পন্ন নোহোৱাৰ আৰু বহু ইজৰাইলী নাগৰিকে বেঞ্জামিন নেতানিয়াহুকে জগৰীয়া কৰিছে ইজৰাইলী সেনাই গাজাত আক্ৰমণ কৰি বহু অঞ্চল দখল কৰিছে যদিও এতিয়া হামাছৰ কবলত বন্দী হৈ থকা পণবন্দী মুকলি কৰি আনিব পৰা নাই এনে পণবন্দী আত্মীয় জেৰুজালেমত থকা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ সন্মুখত সমবেত হৈ উদ্বিগ্নতা ব্যক্ত কৰিছে একেদৰে তেল আবিবত পণবন্দীৰ আত্মীয় কফিন কঢ়িয়াই প্ৰতীকী অৰ্থৰে প্ৰতিবাদ কৰিলে চৰকাৰে পণবন্দীসকলক কেতিয়া উভতাই আনিব সেই প্ৰশ্ন উত্থাপন কৰিছে প্ৰতিবাদ কৰিছে লক্ষণীয়ভাৱে জুলাইত হোৱা যুদ্ধবিৰতি আলোচনাত হামাছে প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া পণবন্দীৰ নাম প্ৰকাশ কৰিছিল শেহতীয়াকৈ ইজৰাইল সেনাই উদ্ধাৰ কৰা ছয় পণবন্দীৰ মৃতদেহৰ মাজত প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া তালিকাত থকা 3 জনৰ নামো আছিল
দক্ষিণ কামরূপত উদণ্ড ছাত্র সন্ত্রাস চলিছে। নম্বর প্লেটবিহীন এখন গাড়ীত প্রায় পাঁচজন ছাত্রের সৃষ্টি করলে আতঙ্কর। ইউনিফর্ম পিন্ধা উদণ্ড ছাত্রসল দক্ষিণ কামরূপর এখন আঘাড়ী মহাবিদ্যালয় বলে জানা গেছে। মানন মৃত্যু ঘটা লোকর পরিয়ালক কাষত থিয় দিলে মন্ত্রী জগনমোহনে। মন্ত্রীজনে খবর ললে মাহমরা সমষ্টিবাসীয়ে মানন মৃত্যু ঘটা দুগৰাকী লোকর পরিয়ালক কিছু আর্থিক সাহায্য আগবঢ়ালে। মৰিণীৰ নতুন শিক্ষা নীতি সম্পৰ্কে আলোচনা চক্ৰ সম্পন্ন হৈছে। চেলেংহাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে আলোচনা চক্ৰখনি উদ্বোধন কৰে যোৰহাট জিলা সংমণ্ডলৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক বুলি গগৈ ভূঞাই। অসম বিধানসভাত যোৱা 29 আগষ্টত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অষ্টম অনুসূচীভুক্ত চান্তালী ভাষা বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক পৰ্যায়ত মাধ্যম হিচাপে ঘোষণা কৰা কাৰ্যক আদৰি জনাইছে তামুলপুৰ জিলাৰ চেংগেল অভিযানে। সরকারি আসনিয়ে স্পর্শ করা নাই আজিও কলায়গাঁওর একটা দরিদ্র পরিয়াল ঘাত প্রতিঘাতর মাজে দৈনন্দিন জীবন পার করেছে ভূঞাখাত। গাঁর এই দুই বিশেষভাবে সক্ষম ভাতৃ ভগ্নী বুলেন ডেকা আর মনু ডেকায় আনের ঘরতে কাম করে পোহপাল দিয়ে আছে পরিয়ালক। ইন্ডিয়া বুক অফ রেকর্ডসর নাম সন্নিবিষ্ট নাজিরা কলমানি ডার্বিক ডি বরার 5 বছরীয়া ডার্বিক ডি বরা ভারতের সকল রাজ্যের নাম রাজ্যসমূহের রাজধানী রাজ্যসমূহের সকল জেলার নাম আর কেন্দ্রীয় শাসিত অঞ্চলসমূহের জেলার নামের বিভিন্ন প্রশ্নের উত্তর আশা দিব পারে। দক্ষিণ কামরূপর ছাত্র সন্থার উদ্যোগত অভিনন্দন অনুষ্ঠান অনুষ্ঠানত দক্ষিণ কামরূপর ছাত্র সন্থার অন্তর্গত বিদ্যালয়সমূহের হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষার মেধাবী শিক্ষার্থীসকলক সম্বর্ধনা জ্ঞাপন। হাজত পিতল শিল্প অতি কষ্টে জিয়াই রাখিছে মাধব মন্দিরের সমীপবর্তী মুসলিম পট্টির অতি দরিদ্র মরুয়া শিল্প শিল্পীসকলে কেবা শতিকা পুরনি হাজোর এই শিল্পটোর এটার সরকারের বিজ্ঞান প্রযুক্তিবিদ্যা আর পরিবেশ পরিষদ চমুকায় এসটেকে জিআই টেগ দিয়ার আগবাড়ি আছে। তিনিচুকিয়ার ফিলবাড়ি আমগুড়ি গাঁত গোর্খা মহিলাসলের হরিতালিকা তীজ উৎসব পালন। তীজ উৎসব উপলক্ষে পহিলা দিনট বিবাহিত মহিলাসলক স্বামী গৃহরপর মাতৃগৃহলে লো আনি বিভিন্ন খাদ্যের আপ্যায়ন করা হয় আর দ্বিতীয় দিনা হরিতালিকা ব্রত পালন করা হয়। হোজাইত গোর্খা সম্প্রদায়ের তীজ উৎসবক লো ব্যাপক আনন্দমুখর পরিবেশ। আগরতলাত উদ্ধার করা হয়েছে বিরল প্রজাতির প্রাণী পূবাগরতলা থানা আরক্ষী উদ্ধার করেছে। পরিচর্যার প্রতি আগ্রহ বাড়িছে গ্রামাঞ্চলবাসী। কামরূপর ডতরাত মুকলি হয়েছে একটা অত্যাধুনিক পরিচর্যা কেন্দ্র। বিয়ালি ভীমডঙ্গাত হাতিপালি উদ্ধার জাকর পর বিচ্ছিন্ন হয়েছিল হাতিপালিটি। বাহেটা চারিআলিত গ্রন্থ উন্মোচনী সভা বিশিষ্ট বুদ্ধিজীবী মদন ডেকার অভিনন্দন গ্রন্থ আলোক সন্ধানী উন্মোচন করা হয়েছে। ইয়ারে হইতে বিদায় লম, নমস্কার।